Hello everyone, welcome back to my YouTube channel. As in Nathan Patina Mukunta video Anisu. Aru a video to at information of what Banaisu video to. But you have not looked at South video to hear about why. Video to Hekaloga Sabo. It have a Zibaba assault them, my key copo besides a video to Hekaloga Sabo, Kompapo. More a video to Jose Morigam Bahi Rizo Garne. Assault them Amar Northeast Regional Institute of Talent Sarze. এটা এক বিয়া পরীক্ষা পাতিবলৈ ওলাইছে হৰু লাছৰি বিলাকৰ কাৰণে মানে ক্লাস 1 ৰ পৰা ধৰি ক্লাস 10 লৈকে যি সকল লাছলি আছে তেওঁলোকৰ এটা মানে বৃত্তিমূলক পৰীক্ষা হ'ব তেতিয়া সেই পৰীক্ষাটো মৰিগাঁও টাউনৰ ওচৰৰ মানে মই এক্সামটো কন্ডাক্ট কৰিম তেতিয়া যি সকলে ইন্টাৰেষ্টেড আছে আপোনালোকে পৰীক্ষাটো দিব পাৰে আৰু মোক কন্টেক্ট কৰিব পাৰে Northeast Regional Institute of Talent Search amar office ase Morigaon Hunai Gaon gotike apnaloke jodi interested hoy lossali bilakor jitu mane talent kene ko ase tenlokor shikhik tu mane unnati hobo kane ei porikha tu dibo pare jate tenlokke apnaloke sabo pare je lossali kiman mane jane gotike talent ta sabo kane ei porikha tu diabo যি সকল আসলে শঙ্করদেব দ্বিতীয় শ্রেণীর পর দ্বাদশ শ্রেণীলৈকে শঙ্করদেব শিশু নিকেতন জাতীয় বিদ্যালয় আর যিকোনো ইংলিশ মিডিয়াম স্কুলত যদি আপনাদের পড়ি আছে তেতিয়া হলে মোক কন্টাক্ট করব ক্লাস টুর পৰা ক্লাস টেনলৈকে ক্লাস টুর পৰা ক্লাস টেনৰ যিখিনি স্টুডেন্ট আছে তেওঁলোকে মোক কন্টাক্ট করব এই পরীক্ষাটো দিবৰ কাৰণে পরীক্ষাটো আপনাদের যত থাকে তার ওসর পাশে হব যিহেতু জাতীয় বিদ্যালয় বা শঙ্করদেবত পড়া লছলিখিনিৰ কাৰণে হব এই এক্সামটো আৰু যিসকল কেন্দ্রীয় বিদ্যালয় বা এনেকুৱাত পঢ়ি আছে তেওঁলোকে দিব পাৰিব নৈবদ্য বিদ্যালয়ত পঢ়ি থকাখিনি ইংলিছ মিডিয়ামখিনিও দিব পাৰিব পৰীক্ষাটো এবাৰ দিয়ক পৰীক্ষাৰ ডেটটো হৈছে 1 ছেপ্টেম্বৰ 2024 মানে যিটো আহি থকা ছেপ্টেম্বৰ মাহতে হ'ব 1 তাৰিখে হ'ব আৰু এক্সামৰ যিটো ফলাফল ডেট মানে ৰিজাল্টৰ ডেট হৈছে 25 তাৰিখ 25/11/2024 চন এই পৰীক্ষাৰ বিষয়বস্তু হৈছে ইংলিছ গ্ৰামাৰ ইংলিছ জেনেৰেল চায়েন্স জেনেৰেল মেথ ৰিজনিং জি কে আৰু পিকচাৰ ডিটেকশ্যন আৰু সকলোৰে মাৰ্কছ হ'ব 20-20 নম্বৰকে আৰু টোটেল মাৰ্কছ হ'ব 120 নম্বৰ পাছ কৰিব লাগে মাত্ৰ 78 নম্বৰ গতিকে আপোনালোকে খুব সহজে দিব পাৰিব মানে জি কেত আহিব 20 নম্বৰ আহিব ইংলিছ গ্ৰামাৰত আহিব 20 নম্বৰ জেনেৰেল মেথ আহিব 20 নম্বৰ ৰিজনিং আহিব 20 নম্বৰ আৰু পিকচাৰ ডিটেকশ্যনো আহিব 20 নম্বৰ গতিকে সবখিনি 20 নম্বৰত হয় আৰু পাছ কৰিব বেছি সময় লাগে মাত্ৰ 78 পালে হ'ল আউট অফ 120 গতিকে পৰীক্ষাটো দিয়াওক আৰু পৰীক্ষাটো দিলে আপোনালোকৰ এটা মাচুল লোৱা যাব পৰীক্ষাটো যদি দিব বিচাৰিছে সেই মাচুলটো হ'ল 150 টকা আৰু যোনে পাছ কৰিব প্ৰথম হ'ব তেওঁলোকে 13,000 টকা পাব ক্লাছ 6, 7, 8ৰ যিবিলাকে মধ্য ইংৰাজী স্কুলত পঢ়ি আছে তেওঁলোকে মোক কণ্টেক্ট কৰিব পাৰে আৰু ক্লাছ 9, 10ৰ যিসকলে উচ্চ মাধ্যমিক স্তৰত পঢ়ি আছে তেওঁলোকে মোক কণ্টেক্ট কৰিব পাৰে ক্লাছ 6ৰ পৰা ক্লাছ 12লৈ যিসকলে পঢ়ি আছে হাই ছেকেণ্ডেৰী স্কুলত তেওঁলোকেও আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে মোৰ কণ্টেক্ট নাম্বাৰটো মই স্ক্ৰীণত দি দিছোঁ আপোনালোকে লৈ ল'ব এই পৰীক্ষাত অৱতীৰ্ণ হোৱা প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে উত্তৰ পূৰ্বাঞ্চলৰ ভিত্তিত ৰাজ্য আৰু জিলাৰ স্থান উল্লেখ থকা একোখনকৈ নম্বৰসহ তালিকাসহ প্ৰমাণপত্ৰ এখন লাভ কৰিব মানে নম্বৰ থকা এখন চাৰ্টিফিকেট পাব আপোনালোকে গতিকে এই চাৰ্টিফিকেটখন পালে কি কি লাভ হয় আপোনালোকক মই কৈ আছোঁ যিসমূহ ছাত্ৰ ছাত্ৰীয়ে এই পৰীক্ষাত সৰ্বোচ্চ নম্বৰ লাভ কৰিব সেইসমূহ ছাত্ৰ ছাত্ৰীয়ে নেৰিষ্ট আৰ পৰা 13,000 টকাকৈ এককালীনভাৱে লাভ কৰিব আৰু যিসমূহ ছাত্ৰ ছাত্ৰীয়ে নিম্নতম নম্বৰ লাভ কৰিব সেইসমূহ ছাত্ৰ ছাত্ৰীয়ে নেৰিষ্ট আৰুৰ পৰা 250 টকাকৈ লাভ কৰিব যিসমূহ ছাত্ৰ ছাত্ৰীয়ে 70% নম্বৰ লাভ কৰিব সেইসমূহ ছাত্ৰ ছাত্ৰীয়ে নেৰিষ্টে আয়োজন কৰা জ্ঞান সৰুবৰ প্ৰশিক্ষণ কেন্দ্ৰত সাধাৰণ জ্ঞান আৰু যুক্তিতত্বৰ ওপৰত দেওবাৰে পাঠদান কৰিব সুযোগ লাভ কৰিব গতিকে কিমান এটা ভাল সুবিধা দিছে নেৰিষ্টে আপোনালোকে এই সুবিধাটো লোৱাটো বহুতে প্ৰয়োজনীয় হয় আপোনালোকে যদি বেছি নম্বৰ পায় বেলেগক পঢ়াবও পাৰিব যুক্তিতত্বৰ ওপৰত
সাধারণ জ্ঞানৰ ওপৰত মানে আপোনালোকৰ যিমান নলেজ আছে সেই নলেজখিনি আপোনালোকক বেলেগক দি পেলাই আপোনালোকে কিবা এটা পায়ো থাকিব পাৰিব পঢ়াৰ দিনতে গতিকে সুযোগটো লওক আৰু মোক কণ্টেক্ট কৰক একেবাৰে কম নম্বৰ পোৱাসকলেও পাব 250 টকাকৈ গতিকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে সোনকালে সোনকালে মোক ফোন কৰক আৰু লগতে এই ভিডিঅ'টো শ্বেয়াৰ কৰক বিশেষকৈ মৰিগাঁওবাসীৰ ৰাইজৰ কাৰণে কৈছোঁ কথাটো কাৰণ ভিডিঅ'টো মই তেওঁলোকৰ কাৰণে যিহেতু বনাইছোঁ আমাৰ অফিচ মৰিগাঁওতে হয় আৰু মই নতুনকৈ জইনিং কৰিছোঁ গতিকে আপোনালোকে মোক ফোন কৰিব যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰক কমেণ্টটো কৰক নতুন ভিডিঅ'বিলাক পাই থাকিব